আমাৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ' ক্লাছটোত আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ নাইনৰ যিটো ইতিহাস খণ্ডৰ 2 নম্বৰ চেপ্টাৰ ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণ, এই চেপ্টাৰটোৰ প্ৰশ্ন উত্তৰখিনি সম্পৰ্কে। আমি অলৰেডি তোমালোকৰ ক্লাছ নাইনৰ ইতিহাস খণ্ড, ৰাজনীতি বিজ্ঞান খণ্ড আৰু অৰ্থনীতি বিজ্ঞান এই গোটেইকেইটা খণ্ডৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰি আহিছো আৰু এটা ক্লাছ তোমালোকৰ কাৰণে বাকী আছিল আৰু বাকী থকা ক্লাছটো হৈছে এইটো ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণ। তোমালোকৰ এইটো চেপ্টাৰ নম্বৰ 2 হয়, ঠিক আছে? এইটো ইতিহাসৰ হয়, ইতিহাস পাৰ্টৰ চেপ্টাৰ নম্বৰ 2 হয়। আৰু আজিৰ এই ভিডিঅ'টোত মই তোমালোকৰ ক্লাছ 9ৰ পৰা 10লৈ যি ফাইনেল এক্সাম হয়, সেই ফাইনেল এক্সামত আহি থকা গোটেই ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰখিনি দেখাই দিয়াৰ লগতে মই তোমালোকক গোটেই কথাবিলাক এক্সপ্লেইন কৰি দিম, যাতে তোমালোকে সেই কথাবিলাক কাহানিও পাহৰি নোযোৱা। আৰু বিলিভ মি, তোমালোকে যদি আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱা, অলপ টাইম উলিয়াই, তেনেহলে তোমালোকৰ এই ভিডিঅ'টো পূৰা সম্পূৰ্ণ, এই যিটো লেশ্যন ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণ হয়, এই লেশ্যনটোৰ সম্পূৰ্ণ প্ৰশ্ন উত্তৰ ক্লিয়াৰ হৈ যাব, ঠিক আছে? আৰু কেৱল মাত্ৰ যে ক্লাছ 9-10ৰ পৰীক্ষাতে এইটো কাম আহিব তেনেকুৱা ধৰণৰ কথা নহয়। তোমালোকে ডাঙৰ হৈ যদি তোমালোকে আসাম পুলিচত যাম ভাবা, নতুবা UPSC APSC এইবিলাক দিম ভাবা, তেনেহলে এই লেশ্যনটোৰ পৰা বহুত ইম্পৰ্টেণ্ট কথা তোমালোকে জানিবলৈ পাবা। গতিকে মই কেৱলমাত্ৰ প্ৰশ্ন উত্তৰখিনিয়ে নেদেখাওঁ, মই তোমালোকক কথাবিলাকো এক্সপ্লেইন কৰি দিম, যাতে তোমালোকে সকলোবিলাক কথা ভালধৰণে বুজি পোৱা আৰু যাতে নিজৰ জীৱনত সেই কথাবিলাক ইমপ্লিমেণ্ট কৰি ভালধৰণে যাতে আগবাঢ়ি যাবলৈ পাৰা। অলৰাইট, 1 নম্বৰ যিটো প্ৰশ্নটো হৈছে ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণ, উন্মেষণৰ প্ৰথম কাৰকটো কি, নতুবা কাৰণটো কি, সময় উল্লেখ কৰি লিখা। মানে ভাৰতীয়সকলক আগতে কোনে শোষণ কৰি আছিলে, নতুবা ভাৰতবৰ্ষত আগতে কাৰ শাসন আছিলে? অবভিয়াছলি আমি যদি মোগলৰ সময়ৰ পৰা চাওঁ, মোগল আছিলে, ঠিক আছে? মোগলসকলৰ পিছত কোন আহিলে? মোগলসকলৰ পাছত আহিলে ব্ৰিটিছসকল। ব্ৰিটিছসকলে আমাৰ ওপৰত শাসন কৰিছিলে, আমাৰ ওপৰত ঔপনিৱেশিক শাসন কৰিছিলে, বুজি পাইছা? আৰু চোৱা, তেওঁলোকে আমাৰ ভাৰতবৰ্ষলৈ বেহাৰ বেপাৰ কৰিম বুলি আহিছিলে, ব্যৱসায় বাণিজ্য এইবিলাক কৰিম বুলি আহিছিলে। কিন্তু ভাৰতবৰ্ষত বেহাৰ বেপাৰ কৰিবলৈ অহাৰ চলে লাহে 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 তেওঁলোকে ভাৰতবৰ্ষৰ ৰাজ ব্যৱস্থাত সোমাই পৰিছিলে আৰু পৰৱৰ্তী পৰ্যায়ত ভাৰতবৰ্ষৰ যি চিষ্টেম, ভাৰতবৰ্ষৰ যি ইকনমিক চিষ্টেম, ভাৰতবৰ্ষৰ যি পলিটিকেল চিষ্টেম, এই সকলোবিলাকতে তেওঁলোক সোমাই পৰিছিলে, ঠিক আছে? আৰু তেওঁলোকৰ এগেইনষ্টত, ঠিক আছে, তেওঁলোকে যদি অবভিয়াছলি তেওঁলোকে আমাক শোষণ কৰিছিলে, ৰাইট? আৰু শোষণ কৰি তোমাক যদি কোনোবাই শোষণ কৰে, তুমি তাৰটো বিৰোধ কৰিবা ন, তুমি তাক প্ৰটেষ্ট কৰিবা, বিৰোধ কৰিবা সেইটো বস্তুৰ। ঠিক তেনেকুৱা ধৰণে কি হৈছিলে চোৱা, যেতিয়া নেকি ব্ৰিটিছসকলে আমাক শোষণ কৰি আছিলে, সেই সময়ত কি হল, 1857 চনত কি হল, চিপাহী বিদ্ৰোহ হল। আৰু সেই চিপাহী বিদ্ৰোহৰ পৰা, সেই চিপাহী বিদ্ৰোহ হৈছিলে 1857 চনত, সেই চিপাহী বিদ্ৰোহৰ পৰাই ভাৰতবৰ্ষৰ মানুহবিলাকৰ মনত আমাৰ যি জাতীয়তাবাদী চেতনা, এই জাতীয়তাবাদী চেতনাই গা কৰি উঠিছিলে, ঠিক আছে? আৰু তোমালোকে ইয়াত 2 নম্বৰ যিটো 2 নম্বৰত এটা সুধিছে যে কি, সময় উল্লেখ কৰি লিখা, এইটো তোমালোকে 19শ শতিকাৰ বুলিও লিখিব পাৰা, ঠিক আছে? চ' তোমালোকে এটা কথা মন কৰিবা, এই পিছৰদেশখন আহিলে আগৰদেশো আহিব, তাৰমানে ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণৰ প্ৰথম কাৰকটো কি আছিল, নতুবা প্ৰথম কাৰণটো কি আছিল, উত্তৰ আছিলে, উত্তৰ কি, উত্তৰ হৈছে 1857 চনৰ চিপাহী বিদ্ৰোহ। সেই চিপাহী বিদ্ৰোহৰ পৰাই ভাৰতবৰ্ষৰ জনসাধাৰণৰ মাজত জাতীয়তাবাদী ধাৰণা, নতুবা জাতীয়তাবাদী চেতনাৰ উন্মেষণ ঘটিছিল, ঠিক আছে? নেক্সট মন কৰা, আনন্দমঠ উপন্যাসৰ ৰচয়িতা কোন, উত্তৰ হৈছে বংকিম চন্দ্ৰ চট্টোপাধ্যায়। তোমালোকে মে বি নামটো শুনিছা চাগে, তোমালোকে শুনিছা এইটো নাম, বংকিম চন্দ্ৰ চট্টোপাধ্যায়, চৰি, ক্ষমা কৰিব, বংকিম চন্দ্ৰ চট্টোপাধ্যায়। চাৰে জাহাজ আছে, আচ্ছা, হিন্দুস্থা হামাৰা, এইটো গান নিশ্চয় শুনিছে তোমালোকে কৰবাত নহয় কৰবাত। এতিয়া এই গীতটোৰ ৰচক কোন, নতুবা এই গীতৰ গীতিকাৰ কোন, উত্তৰ হৈছে উৰ্দু কবি মহম্মদ ইকবাল। মহম্মদ ইকবালে লিখিছিলে চাৰে জাহাজ আছে, আচ্ছা, হিন্দুস্থান হামাৰা, শুনিছা গানটো তোমালোকে? ভাৰতত পোন প্ৰথম ৰেল যাতায়ত কেতিয়া সূচনা কৰা হৈছিল? দিছ ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ ইউ, নট অনলি ইউ, অলছো ফৰ মি, ঠিক আছে? অকল যে তোমালোকৰ কাৰণে এইটো ইম্পৰ্টেণ্ট সেইটো কথা নহয়, ময়ো পাহৰিছিলো, ঠিক আছে? আৰু এই এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক ন, এই প্ৰশ্নবিলাক তোমালোকে এতিয়া পৰীক্ষা যে হৈ আছে 3rd গ্ৰেড 4th গ্ৰেড, এই পৰীক্ষাবিলাকতো অহাৰ সম্ভাৱনা আছে যে কি, ভাৰতবৰ্ষত পোনপ্ৰথম ৰেল যাতায়ত ব্যৱস্থা কেতিয়া সূচনা কৰা হৈছিল, ঠিক আছে? চ'ত কি লিখিব লাগিব, 1853 চনত, 1853 চনত বোম্বাই আৰু থানেৰ মাজত
ভাৰতবৰ্ষত পোনপ্ৰথমবাৰৰ বাবে ব্ৰিটিছসকলে কিহৰ স্থাপন কৰিছিলে, ৰেল চেক্টাৰ স্থাপন কৰিছিলে। তোমালোকে এটা কথা মন কৰিবা, এই যিটো ইয়েৰ দেখিছা 1853, এই ইয়েৰটো মই কিতাপত পোৱা ইয়েৰ হয়। তোমালোকে একবাৰ গুগল কৰি চাবা, আৰু যদি তোমালোকৰ ওচৰত বেলেগ কিবা বুকছ আছে বুকছ বিলাকতো চাবা, এইটো ইয়েৰ সম্পূৰ্ণ শুদ্ধ নহব পাৰে। ঠিক আছে, মই এইটো জাষ্ট কিতাপৰ পৰা চাই লিখিছো এইটো ইয়েৰ। ঠিক আছে, তোমালোকে বেলেগ বেলেগ কিতাপবিলাকো চাবা, মানে কেতিয়াবা কিছুমান হিষ্ট্ৰীৰ চন ভুলকে আহে। ঠিক আছে, কিন্তু ঠাই দুডোখৰ দেখুৱাই, বোম্বাই আৰু বোম্বাই মানে এতিয়া যাক নেকি আমি মুম্বাই বুলি জানো। ঠিক আছে, মুম্বাই আৰু থানেৰ। ভাৰতত পোনপ্ৰথম টেলিগ্ৰাফ ব্যৱস্থা কেতিয়া সূচনা কৰা হৈছিল? উত্তৰ হৈছে 1851 চনত কলিকতা আৰু আগ্ৰাৰ মাজত টেলিগ্ৰাফৰ ব্যৱস্থা সূচনা কৰা হৈছিল 1851ত। ভাৰতত পোনপ্ৰথম ছপাশাল কেতিয়া স্থাপন কৰা হৈছিল? উত্তৰ হৈছে 1797ত, 1797 খ্ৰীষ্টাব্দত। এইটো ডিটিপি কৰোঁতে ভুল হ'ল, আৰু ইয়াৰ স্থান হৈছে শ্ৰীৰামপুৰ, নতুবা শ্ৰীৰামপুৰ। এইটো খ্ৰীষ্টাব্দত, ঠিক আছে। এইটো ডিটিপি কৰোঁতে সকলো অসমীয়া শব্দ সম্পূৰ্ণ শুদ্ধ হৈ নাহে, কিছুমান উল্টা পুল্টা হৈ পিনে স্পেলিং বিলাক মানে অট'মেটিকলি ভুল হৈ যায়। মেবি তোমালোকে এইবিলাক কথা জানাই। কলিকতাৰ প্ৰেচিডেন্সি কলেজ প্ৰথমে কি নামেৰে ক'ত প্ৰতিষ্ঠা হৈছিল? উত্তৰ হৈছে কলিকতাৰ যি প্ৰেচিডেন্সি কলেজ, সেই প্ৰেচিডেন্সি কলেজ 1817 চনত সিন্ধু কলেজ নামেৰে, মানে আগতে, ঠিক আছে, এতিয়াহে প্ৰেচিডেন্সি কলেজ বুলি আমি জানিছো, ঠিক আছে, বাট আগতে এখনৰ যেতিয়া ষ্টাৰ্টিং হৈছিলে তেতিয়া সিন্ধু কলেজ বুলি জনা গৈছিলে। ঠিক আছে, সিন্ধু কলেজ নাম দিছিলে। আৰু ইয়াৰ ইয়েৰটো কিমান? ইয়েৰটো হৈছে 1817, 1817 চন। লৰ্ড উইলিয়াম বেটিংকৰ দুটা উল্লেখযোগ্য সমাজ সংস্কাৰৰ বিষয়ে লিখা। এতিয়া এই লৰ্ড উইলিয়াম বেটিং, এখেতৰ যে দুটা সমাজ সংস্কাৰৰ বিষয়ে লিখিবলৈ কৈছে, কেৱলমাত্ৰ লৰ্ড উইলিয়াম বেটিংকৰেই নাহে, ঠিক আছে, বাকী যিবিলাক ভাৰতবৰ্ষৰ সেই সময়ৰ গভৰ্ণৰ আছিলে তেওঁলোকেও বহুত সমাজ সংস্কাৰক কাম কৰিছিলে। ঠিক আছে, মানে ভাৰতবৰ্ষখনত আগতে কি আছিলে জানা, বহুত অন্ধবিশ্বাস, কুসংস্কৃতি এইবিলাক আছিলে, কুসংস্কাৰ এইবিলাক আছিলে। কিন্তু ব্ৰিটিছসকল যিহেতু অলপ পঢ়া শুনাত ভাল আছিলে, পঢ়া শুনাত চোকা আছিলে, গতিকে তেওঁলোকে লাহে লাহে যিবিলাক নেকি আমাৰ সমাজত থকা অস্পৃশ্যতা, নতুবা আমাৰ সমাজত থকা যিবিলাক অন্ধবিশ্বাস, কুসংস্কাৰ, এইবিলাক তেওঁলোকে লাহে লাহে নাইকিয়া কৰিবলৈ চেষ্টা কৰিছিলে। ঠিক আছে, আৰু আৰু লৰ্ড উইলিয়াম বেটিংকৰ দুটা উল্লেখযোগ্য সমাজ সংস্কাৰ যদি আমাক লিখিবলৈ হয়, তেনেহ'লে আমি লিখিব পাৰো সতীদাহ প্ৰথা আইন প্ৰক্ৰিয়াৰে বিলুপ্তি ঘটোৱা। সতীদাহ প্ৰথা মানে কি বুজি পাইছা? সতীদাহ প্ৰথা মানে হৈছে যদি হাজবেণ্ড জনৰ মৃত্যু হয়, যদি যদি হাজবেণ্ড মানে কোন, হাজবেণ্ড মানে হৈছে পতি, ৰাইট? যদি হাজবেণ্ড জনৰ মৃত্যু হয় তেনেহলে সেই হাজবেণ্ড জনক য'ত দাহ কৰিব, য'ত নেকি জ্বলাব, ঠিক আছে, তাত সেই হাজবেণ্ডৰ ৱাইফ গৰাকীও, ঠিক আছে, সেই তিৰোতা গৰাকীকো মানে তাত কি কি কৰি দিয়া হয়, তাত মানে জুইত পেলাই দিয়া হয়। ঠিক আছে, ডেট ইজ কল সতীদাহ প্ৰথা। আজিকালি বাৰু এইবিলাক দেখিবলৈ পোৱা নাযায়, কিন্তু সেই সময়ত আছিলে। ঠিক আছে, সেই ব্ৰিটিছে যেতিয়া ভাৰতবৰ্ষত আছিলে সেই সময়ত আছিলে মানে। তাৰপিছত আছে স্ত্ৰী শিক্ষাৰ বিস্তাৰ সাধন কৰা। আগতে ভাৰতবৰ্ষত মহিলাসকলক শিক্ষা অধিকাৰৰ পৰা বঞ্চিত কৰা গৈছিলে, ঠিক আছে, গতিকে তেখেতে মানে এই দুটা, তেখেতে কি কৰিছিলে, এই দুটা সংস্কাৰ কৰিছিলে। এটা সংস্কাৰ হ'ল সতীদাহ প্ৰথা আইন প্ৰক্ৰিয়াৰে তেখেতে বিলুপ্তি ঘটাইছিলে। দ্বিতীয় কথাটো হ'ল স্ত্ৰী শিক্ষাৰ ক্ষেত্ৰত তেখেতে বিশেষ মনোনিৱেশ প্ৰদান কৰিছিলে, লগতে স্ত্ৰী শিক্ষাৰ বিস্তাৰ সাধন কৰিছিলে, নতুবা স্ত্ৰী শিক্ষাৰ পৰিসৰ বৃদ্ধি কৰিছিলে। এনেকুৱা ধৰণে তোমালোকে লিখিব পাৰা। চ' এই দুটাই লিখিবা, লৰ্ড উইলিয়াম বেটিংকে কৰা দুটা উল্লেখযোগ্য সমাজ সংস্কাৰ কাৰ্য। ভাৰতীয় সংবাদ পত্ৰৰ ইতিহাসৰ প্ৰথমখন বাতৰি কাকতৰ নাম কি? উত্তৰ হৈছে বেংগল গেজেট। এইটো কুইজতো আহিব, APSC দিলে। তাতো ভাবা যদি ষ্টেট লেভেলৰ নতুবা কিবা তোমালোকে চেণ্ট্ৰেল লেভেলৰ কিবা কিবা যদি তোমালোকে চিভিল ছাৰ্ভিচৰ চিভিল ছাৰ্ভিচত যাম ভাবিছা, তেনেহ'লে এইটো ইম্পৰ্টেণ্ট হৈ চাই থৈ দিবা। প্লাছ আজিকালি যিবিলাক পৰীক্ষা দেখিছে, থাৰ্ড গ্ৰেড, ফৰ্থ গ্ৰেড, এই পৰীক্ষাবিলাকতো এনেকুৱা ধৰণৰ প্ৰশ্ন আহে যে কি ভাৰতৰ প্ৰথম সংবাদ পত্ৰখনৰ নাম কি, কি লিখিম আমি? বেংগল গেজেট। এইডোখৰতে তোমালোকৰ কাৰণে এটা হোমৱৰ্ক আছে যে অসমৰ প্ৰথম সংবাদ পত্ৰখনৰ নাম জানানে, যদি জানা কমেণ্ট ছেকশ্যনত লিখি দিবা। আমিতো এটা সৰ্বভাৰতীয় প্ৰেক্ষাপটত চাই আছো, ঠিক আছে, যদি জানা আৰু লিখি দিবা যে অসমৰ প্ৰথমখন বাতৰি কাকত কি আছিল। মেবি জানা, তোমালোকে মুখতে আছে। চ' এতিয়া আহো তোমালোকৰ পৰীক্ষাত আহি থকা মানে এইটো প্ৰশ্ন আহিব আহিব আহিবই, ঠিক আছে। যদি এই প্ৰশ্নৰ উত্তৰটো ভাল ধৰণে বুজি পাম বুলি ভাবিছা, তেনেহ'লে কথাখিনি ভাল ধৰণে শুনি থাকিবা। প্ৰশ্ন নং এক, যে চিপাহী বিদ্ৰোহে কেনেকৈ জাতীয়তাবাদৰ উন্মেষ ঘটাইছিল চমুকৈ লিখা।
মই তোমালোকক একদম আৰম্ভণিতে কৈ গৈছো কি ভাৰতবৰ্ষত কেতিয়াৰ পৰা জাতীয়তাবাদৰ উন্মেষণ ঘটিছিল। উত্তৰ হৈছে চিপাহী বিদ্ৰোহ, চিপাহী বিদ্ৰোহৰ সময়ৰ পৰা। ঠিক আছে, এতিয়া এতিয়া প্ৰশ্নটো হৈছে যে কি চিপাহী বিদ্ৰোহে কেনেকৈ জাতীয়তাবাদৰ উন্মেষণ ঘটাইছিল, চমুকৈ আলোচনা কৰা নতুবা চমুকৈ লিখা। আৰু এই প্ৰশ্নটো যদি তোমালোকৰ পৰীক্ষাত আহে তেনেহ'লে এই প্ৰশ্নটোৰ পৰা তোমালোকক 5 নম্বৰ নতুবা 6 নম্বৰ দিব। গতিকে ভাল ধৰণে প্ৰশ্ন উত্তৰটো চোৱা। মই তোমালোকক পেৰেগ্ৰাফ ৱাইজ দেখিছা, পেৰেগ্ৰাফ ৱাইজ বুজাই দিম, তোমালোকে নিশ্চয় বুজি পাবা। সম্ৰাট ঔৰংগজেৱৰ মৃত্যুৰ পিছত মোগল সাম্ৰাজ্যত দেখা দিয়া বিশৃংখলতাৰ সুযোগ বুজি ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ক্ৰমান্বয়ে ভাৰতৰ ৰাজনীতিত প্ৰৱেশ কৰিছিল। চোৱা, সম্ৰাট ঔৰংগজেৱৰ মৃত্যুৰ পিছৰ পৰাই মানে কি হ'ল, ইংৰাজসকলে ভাৰতবৰ্ষৰ যি ৰাজ ব্যৱস্থা সেই ৰাজ ব্যৱস্থাত সোমাই পৰিছিলে। নামটো মনত ৰখাবা, নামটো কি, সম্ৰাট ঔৰংগজেৱ। ঠিক আছে, তোমালোকে আকবৰ বাবৰ এইবিলাকৰ নাম শুনিছা চাগে তোমালোকে, নহয় জানো? ক্লাছ টেনত তোমালোকে এইখিনি কথা আৰু ভাল ধৰণে পাবা। গতিকে সেইখিনি কথা ক্লাছ টেনৰ ভিডিঅ'খিনি যদি অবভিয়াছলি তোমালোকে চাবা, যদি ক্লাছ নাইনৰ ভিডিঅ'টো চাই আছা, সেইখিনি কথাও তোমালোকে এইটোৰ লগত লিংক পাবা মানে। গতিকে এতিয়াৰ পৰা যদি ভাল ধৰণে পঢ়ি যোৱা তেনেহ'লে সেই কথাবিলাকৰ লগত ৰিলেট কৰিবৰ কাৰণে ইজি হ'ব। আৰু মই তোমালোকক সদায় একেটাই কথাই কওঁ যে কি, তোমালোকে যদি বুজি বুজি লিখিব যোৱা তেনেহ'লে পৰীক্ষাত 200% নম্বৰ পাবা। যদি ভাতৰ দৰে মুখস্থ কৰি যোৱা পাহৰি থাকিবা পৰীক্ষাত, ঠিক আছে, ইমান ইজি নহয় মেট্ৰিক পৰীক্ষাটো পাছ কৰা। হয় ইজি হয় কিন্তু তোমালোকে পঢ়িব লাগিব ন, নপঢ়িলে জানো তোমালোকে পাছ কৰিবা ভালদৰে, সেইটো কথা আৰু। চ' সম্ৰাট ঔৰংগজেৱৰ মৃত্যুৰ পিছত মোগল সাম্ৰাজ্যত বহুত বিশৃংখলতা নতুবা বহুত মানে প্ৰব্লেমে গা কৰি উঠিছিল। ঠিক আছে, আৰু তাৰে সুযোগ বুজি পিনে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ক্ৰমান্বয়ে ভাৰতৰ ৰাজনীতিত প্ৰৱেশ কৰিছিল। ঠিক আছে, ব্যৱসায়ৰ কাৰণে ৰাজনৈতিক ক্ষমতা আহৰণ কৰাৰ প্ৰয়োজন হোৱাত ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিষয়া ৰবাৰ্ট ক্লাইভে বংগৰ নবাব চিৰাজউদ্দৌলাক পলাচী যুদ্ধত পৰাস্ত কৰি ভাৰতবৰ্ষত ব্ৰিটিছ শাসনৰ পাতনি মেলিছিল। চোৱা, ব্যৱসায় বাণিজ্য কৰিবৰ কাৰণে আমাক পলিটিকেল পাৱাৰৰ প্ৰয়োজন হয় আজিকালি। সেইকাৰণে তোমালোকে নিশ্চয় দেখিছা যিবিলাক ডাঙৰ ডাঙৰ কোম্পানী আছে, ঠিক আছে, সেই কোম্পানীবিলাকে চৰকাৰৰ লগত চুক্তি কৰে। ঠিক আছে, সেই কোম্পানীবিলাকে চৰকাৰক লোন দিয়ে, সেই কোম্পানীবিলাকে চৰকাৰক টকা পইচা দি সহায় কৰে। ঠিক আছে, ইয়াৰ দ্বাৰা কি বুজিছা, ইয়াৰ দ্বাৰা ইনডাইৰেক্টলি এইটোৱে বুজোৱা যায় যে কি ব্যৱসায় বাণিজ্য কৰিবলৈ হ'লে আমাক মানে পলিটিকেল পাৱাৰ আমাৰ প্ৰয়োজন হয়। ঠিক আছে, আৰু সেইটো কাৰণে কি হ'ল, ব্ৰিটিছসকল লাহে লাহে আমাৰ ভাৰতবৰ্ষৰ যিটো ৰাজ ব্যৱস্থা, ভাৰতবৰ্ষৰ যি ৰাজনৈতিক ব্যৱস্থা, সেই ৰাজনৈতিক ব্যৱস্থাত লাহে লাহে সোমাই পৰিছিল। কিয়নো ব্ৰিটিছসকলে কি উদ্দেশ্যে ভাৰতবৰ্ষলৈ আহিছিলে, ব্ৰিটিছসকলে ভাৰতবৰ্ষত বিজনেছ কৰিবৰ কাৰণে আহিছিলে, ব্ৰিটিছসকলে ভাৰতবৰ্ষত ব্যৱসায় বাণিজ্য কৰিবৰ কাৰণে আহিছিলে। ঠিক আছে, চ' তাৰপিছত মন কৰা, পোন প্ৰথমে কি হৈছিলে, ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিষয়ে ৰবাৰ্ট ক্লাইভে বংগৰ নবাব চিৰাজউদ্দৌলাক ক'ত পৰাস্ত কৰিছিলে, পলাচী যুদ্ধত পৰাস্ত কৰি ভাৰতবৰ্ষত ব্ৰিটিছ শাসনৰ পাতনি মেলিছিল। আৰু এইটোৱেই হৈছে বিগিনিং, এইটোৱেই হৈছে আৰম্ভণি। ঠিক আছে, নেক্সট মন কৰা, পলাচী যুদ্ধৰ 100 বছৰ পিছত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে ভাৰতবৰ্ষত এটা প্ৰচণ্ড বিদ্ৰোহৰ সূত্ৰপাত ঘটিছিল, আৰু এই বিদ্ৰোহটোৱেই হ'ল 1857 চনৰ চিপাহী বিদ্ৰোহ। চোৱা, পলাচী যুদ্ধৰ প্ৰায় 100 বছৰ পিছত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে ভাৰতবৰ্ষত এটা প্ৰচণ্ড বিদ্ৰোহৰ সূত্ৰপাত ঘটিছিল, আৰু সেইটোকে আমি চিপাহী বিদ্ৰোহ বুলি কওঁ। ঠিক আছে, চিপাহী বিদ্ৰোহ কেলেই হৈছিল, কি কাৰণে হৈছিল, তাৰ প্ৰজেন কনচিনি বাৰু সেইখিনি বেলেগ এটা চেপ্টাৰ। ঠিক আছে, সেইখিনি বাৰু বেলেগ কথা, কিন্তু ব্ৰিটিছসকলে মানে যিধৰণে আমাক শোষণ কৰিছিল, ব্ৰিটিছসকলে আমাক যিধৰণে শাসন শোষণ কৰিছিল, সেইকাৰণে মানে আমাৰ ভাৰতবৰ্ষৰ মানুহবিলাক অতিষ্ঠ হৈ পৰিছিল সিহঁতৰ ওপৰত। ঠিক আছে, চ' সেইটো এটা ৰিজন হয়। চ' বৰ্তমানৰ কাৰণে এইখিনি কথাকে বুজি লোৱা, কাৰণ কেলে যদি তোমালোকক এইখিনি কথাও ইয়াত ভৰাই দিওঁ তেনেহ'লে ভাল ধৰণে বুজি নাপাবা, তোমালোকৰ উল্টা পুল্টা হৈ যাব। ঠিক আছে, চ' এইডোখৰলৈকে বুজি পালা, নিশ্চয় বুজি পালা প্ৰথম পৰীক্ষাটো। অ'কে, দ্বিতীয় পৰীক্ষাটো মন কৰা, 1857 খ্ৰীষ্টাব্দৰ চিপাহী বিদ্ৰোহ আছিল এক প্ৰকাৰ ৰাজনৈতিক মুক্তিৰ আন্দোলন, কাৰণ চিপাহী বিদ্ৰোহৰ যোগেদি বিদ্ৰোহীসকলে ইংৰাজ শাসন ওফৰাই দেশখনত পুনৰ মোগল শাসকক সিংহাসনত বহাবলৈ বিচাৰিছিল। 1857 চনৰ যে চিপাহী বিদ্ৰোহ হৈছিল, সেই চিপাহী বিদ্ৰোহ কি আছিল, এক প্ৰকাৰৰ ৰাজনৈতিক মুক্তিৰ আন্দোলন আছিল, ৰাজনৈতিক দিশবিলাকৰ পৰা মুক্তি পাব বিচাৰিছিল ভাৰতবৰ্ষৰ জনসাধাৰণে। ঠিক আছে, আৰু ভাৰতবৰ্ষৰ জনসাধাৰণে ব্ৰিটিছৰ যি ৰাজ ব্যৱস্থা, সেই ৰাজ ব্যৱস্থাক ওফৰাই পিনে পুনৰ আগৰ নিচিনা মোগল শাসকক সিংহাসনত বহাবলৈ বিচাৰিছিল। ঠিক আছে,
বিদ্রোহৰ উদ্দেশ্য পূৰণ হোৱা নাছিল যদিও ইয়াৰ ফলাফল আছিল ভাৰতীয় জনগণৰ কাৰণে সুদূৰপ্ৰসাৰী। আৰু এই যে চিপাহী বিদ্ৰোহ ন, এই চিপাহী বিদ্ৰোহৰ পৰাই ভাৰতবৰ্ষৰ জনসাধাৰণৰ মাজত জাতীয়তাবাদী অনুভৱৰ উন্মেষণ হবলৈ ধৰিলে। ঠিক আছে, এক কথাত এই বিদ্ৰোহৰ পৰাই নতুন ৰূপত জাতীয় জীৱন চৰি এই বিদ্ৰোহ ক্ষমা কৰিব এই কথাত এক কথাত বিদ্ৰোহৰ এই বিদ্ৰোহৰ পৰাই নতুন ৰূপত ভাৰতীয় জাতীয় জীৱন গঢ়ি উঠিছিল। কি কোৱা গৈছে চোৱা, 1857 চনৰ বিদ্ৰোহ সম্পূৰ্ণৰূপে সফল হোৱা নাছিল যদিও এই বিদ্ৰোহৰ পৰাই মানে নতুন ৰূপত ভাৰতীয় জাতীয় জীৱন লাহে লাহে গঢ়ি উঠিছিল। আৰু চিপাহী বিদ্ৰোহ মই তোমালোকক অলৰেডি কৈছো, চিপাহী বিদ্ৰোহ জাষ্ট ষ্টাৰ্টিং হয়। ঠিক আছে, চিপাহী বিদ্ৰোহৰ পিছৰ পৰ্যায়ত আৰু বিভিন্ন ধৰণৰ আন্দোলন হৈছিল। নেক্সট পেলাই ফোন কৰা, ইংৰাজ প্ৰশাসনে ভাৰতীয় প্ৰাচাত্য শিক্ষা সংস্কৃতিৰ লগত পৰিচয় কৰোৱাত ভাৰতীয় দৃষ্টিভংগীৰ পৰিৱৰ্তন হৈছিল। অবভিয়াছলি ইংৰাজখিনি আহিছিল কৰ পৰা, ইংৰাজখিনি আহিছিল ইংলেণ্ডৰ পৰা। এতিয়া ইংলেণ্ডৰ পৰা সিহঁতি আহিছিল, আহি পিনে ইংলেণ্ডৰ যি শিক্ষা সংস্কৃতি সেইবিলাক আহি পিনে আমাৰ ভাৰতবৰ্ষত মেলি দিছিল। ঠিক আছে, আৰু সেইটো কাৰণে ভাৰতবৰ্ষৰ জনসাধাৰণৰ যি দৃষ্টিভংগী, সেই দৃষ্টিভংগী লাহে লাহে পৰিৱৰ্তন হৈছিল। তেওঁলোকৰ মনত নতুন চেতনাৰ উন্মেষ ঘটিছিল। যুক্তিৰ মাজেৰে সকলো কথা বিবেচনা কৰাৰ প্ৰতি তেওঁলোকৰ ধাউতি বাঢ়িছিল। শোষণ অন্যায় আদিৰ দিশবিলাক বিচাৰ কৰিবলৈ তেওঁলোকে ক্ষমতা লাভ কৰাৰ লগতে সমাজ জাতি তথা মাতৃভূমিৰ প্ৰতি দায়বদ্ধতাৰ ভাৱ জগাই তুলিছিল। এই নৱচেতনাকে নৱজাগৰণ বা জাতীয়তাবাদৰ উন্মেষণ বুলি আখ্যা দিয়া হয়। খ্ৰীষ্টদশ শতিকাৰ ইউৰোপৰ নৱজাগৰণে যেনেকৈ নতুন ইউৰোপৰ জন্ম দিছিল, ঠিক একেদৰে 19শ শতিকাৰ নৱজাগৰণে এখন নতুন ভাৰতবৰ্ষৰ সৃষ্টি কৰিছিল। চোৱা, ভাৰতবৰ্ষলৈ ইংৰাজসকল ইংলেণ্ডৰ পৰা আহিছিল আৰু ইংলেণ্ডৰ যি কালচাৰ, আমাৰ ইণ্ডিয়ান যি কালচাৰ সম্পূৰ্ণ ডিফাৰেণ্ট হয়। বহুত পাৰ্থক্য আছে আমাৰ দুইখন দেশৰে কালচাৰৰ মাজত, কাৰণ কেলে ইংলেণ্ডখন কিমান দূৰত আছেগৈ, মানে আমাৰ আমি যদি গ্লোবটো চাম, যদি পৃথিৱীখনৰ যিটো আকাৰ আকাৰ আকাৰৰ পৰা যদি চাব যাওঁ, তেনেহ'লে ভাৰতবৰ্ষ একদম বহুত দূৰত আছেগৈ। মানে ভাৰতবৰ্ষ যদি এখন যদি কমলাটোৰ ওপৰ ফালে আছে, তেনেহ'লে ইংলেণ্ডখন কমলাটো একদম তলৰ ফালে আছে, নতুবা কমলাটো সেই তলৰ ফালৰ পৰা অকণ ওপৰলৈ আছে। ধৰি পাৰিছে? চ' সেইটো কাৰণে মই এটা কথা মন কৰা, ইংৰাজসকলে লাহে লাহে তেওঁলোকে আমাৰ ভাৰতবৰ্ষত কি কৰিছিলে, শিক্ষা সংস্কৃতিৰ তেওঁলোকৰ যি ৱেষ্টাৰ্ণ এডুকেশ্যন নতুবা ৱেষ্টাৰ্ণ যিবিলাক কালচাৰ কালচাৰবিলাক আমাৰ ইণ্ডিয়াত ইমপ্লিমেণ্ট কৰিছিল, সেইটো কাৰণে মানুহবিলাকে মানে বুজি পাইছিল, মানুহবিলাকে লাহে লাহে মানে যুক্তিৰ মাজেৰে কথাবিলাক বিবেচনা কৰাৰ প্ৰতি তেওঁলোকে ধাউতি কৰিছিল, ধাউতি মেলিছিল, নতুবা ধাউতি তেওঁলোকৰ বাঢ়িছিল। ঠিক আছে, মানে চোৱা, ইংলেণ্ড দেশখন আমাতকৈ বহুত উন্নত দেশ হয় এতিয়াও, এতিয়া মানে এতিয়া 2022 চনতো ইংলেণ্ড আজি যিডোখৰ অৱস্থাত আছে, যিটো স্থানত আছে, ভাৰতবৰ্ষ সেই ইংলেণ্ডৰ স্থান পাবলৈ ভাৰতবৰ্ষক আৰু 20টা বছৰৰ প্ৰয়োজন হ'ব। ঠিক আছে, আমাতকৈ 20 বছৰ এডভান্স হৈ আছে ইংলেণ্ড। ধৰি পাইছা কিমান এডভান্স হয়? গতিকে তেওঁলোকে তেওঁলোকৰ আইডিয়াছ বিলাক ইয়াতো মেলিছিল আৰু ইয়াত মেলাৰ ফলত আমাৰ ভাৰতবৰ্ষৰ যি শিক্ষিত মানুহ, শিক্ষিত যুৱক আছিলে, শিক্ষিত চাম আছিলে, সেই চামে বুজি পাইছিলে কথাবিলাক। ঠিক আছে, চ' এইবিলাক কথাকে ইয়াত জুকিয়াই মেলি লিখিব লাগিব। ঠিক আছে, আৰু সেই চিপাহী বিদ্ৰোহৰ বিদ্ৰোহে মানে বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে জাতীয় জাগৰণ নতুবা জাতীয়তাবাদৰ উন্মেষণত। ঠিক আছে, চ' আই থিংক তোমালোকে বুজি পালা কথাবিলাক। ঠিক আছে, চ' ইয়াত এটা উদাহৰণ দিয়া গৈছে ইউৰোপৰ। ঠিক আছে, ইউৰোপত বিভিন্ন ধৰণৰ আন্দোলন হৈছে, ফ্ৰেন্স ৰেভলিউচন হৈছে। ইউৰোপৰ যদি হিষ্ট্ৰী চাবলৈ যোৱা, তেনেহ'লে ইউৰোপৰ হিষ্ট্ৰীটো দেখিবা বিভিন্ন ধৰণৰ ৰেভলিউচন হৈছে। ঠিক আছে, ৰেভলিউচন হৈছে, আৰু যেতিয়া নেকি ৰেভলিউচন হয় ন, ৰেভলিউচন হ'লে তাত মানে এটা ৰিজাল্ট ওলাবই, তাৰ বিনিময়ত, তাৰ ফলশ্ৰুতিত কিবা এটা পৰিৱৰ্তন আহিবই। ঠিক আছে, আৰু ভাৰতবৰ্ষৰ যি চিপাহী বিদ্ৰোহ, সেই চিপাহী বিদ্ৰোহ ওৱান কাইণ্ড অফ তেনেকুৱা ধৰণৰ হয়, মানে ওৱান কাইণ্ড অফ ৰেভলিউচন। ঠিক আছে, ধৰিব পাৰিছা? অ'কে, উদৰ প্ৰেৰণ পত্ৰৰ মূল উদ্দেশ্য কি আছিল? উত্তৰ হৈছে, উদৰ প্ৰেৰণ পত্ৰৰ মূল উদ্দেশ্যসমূহ হৈছিল প্ৰাথমিক স্তৰৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে শিক্ষা বিস্তাৰৰ এটা সুসংহত আঁচনি নিৰ্ধাৰণ কৰা। অলৰেডি মই তোমালোকক কৈছো যে ভাৰতবৰ্ষত ব্ৰিটিছসকলে যে অকল আমাক শোষণে কৰিছিলে তেনেকুৱা নহয়, শোষণো কৰিছিলে, বহুত শোষণ কৰিলে, বহুত আমাক অত্যাচাৰ কৰিলে, কিন্তু অত্যাচাৰ কৰিলে যদিও মানে 10% নহয়, তোমালোকে 5% ধৰা। ঠিক আছে, 5% মান তোমালোকে ক'ব পাৰা যে কি তেওঁলোকে ভাল কাম কৰিলে, লাইক ৰেল আলিৰ নিৰ্মাণ কৰিলে, নতুবা ৰেল ব্যৱস্থাৰ আৰম্ভণি কৰিলে ভাৰতবৰ্ষত, তেওঁলোকে শিক্ষাবিলাক তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত মানে তেওঁলোকে বিভিন্ন ধৰণৰ পৰিৱৰ্তন সাধন কৰিলে। আগতে আমাৰ যি শিক্ষা ব্যৱস্থা আছিল তাৰ বিপৰীতে তেওঁলোকে মানে বেলেগ শিক্ষানীতি আমাৰ ভাৰতবৰ্ষত
ইমপ্লিমেন্ট কৰিলে, প্ৰচলন কৰিলে, ঠিক আছে, যিবিলাক নেকি আগৰ শিক্ষাতকৈ বহুত এডভান্স আছিলে, ঠিক আছে। নেক্সট তোমালোকে ক'ব পাৰা যে কি আমাৰ সমাজত যিবিলাক বেয়া কৰ্ম নতুবা আমাৰ সমাজত প্ৰচলিত যিবিলাক অপকৰ্ম, অস্পৃশ্যতা, কুসংস্কৃতি, সেইবিলাক দূৰ কৰাটো সহায় কৰিছে, ঠিক আছে, তেওঁলোকে। চ' উদৰ ক্ষেত্ৰত মানে কি উদৰ যিখন প্ৰেৰণ পত্ৰ, সেই প্ৰেৰণ পত্ৰখনৰ মূল উদ্দেশ্যটো তোমালোকে শিক্ষা বুলি ধৰিব পাৰা। এক নম্বৰতে কৈছে যে কি প্ৰাথমিক স্তৰৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে শিক্ষা বিস্তাৰৰ এটা সুসংগত আঁচনি নিৰ্ধাৰণ কৰা। 2 নম্বৰত হৈছে নিম্ন পৰ্যায়ৰ দেশীয় ভাষা, নিম্ন পৰ্যায়ত দেশীয় ভাষাৰে আৰু উচ্চ পৰ্যায়ত ইংৰাজী ভাষাৰে শিক্ষা প্ৰদানৰ নিৰ্দেশনা প্ৰদান কৰি ভাৰতবৰ্ষত আধুনিক শিক্ষাৰ ভেটি তৈয়াৰ কৰিছিল। এটা কথা মন কৰিবা, আমাৰ ভাৰতবৰ্ষখন বৰ্তমান পৃথিৱীৰ ভিতৰতে, মই একজেক্ট নাম্বাৰটো পাহৰিছো, কিন্তু 5 নম্বৰ মান, 5 নম্বৰ মানৰ স্থানত আহে নেকি, য'ত নেকি বহুত বেছি ইংৰাজী কোৱা যায়। চোৱা, তেওঁ উদৰৰ প্ৰেৰণ পত্ৰখনৰ আন এটা উদ্দেশ্য কি আছে, নিম্ন পৰ্যায়ত দেশীয় ভাষাৰ, নিম্ন পৰ্যায়ত আমাৰ যি নেটিভ লেংগুৱেজ, আমাৰ যি ৰিলিজন, চৰি, আমাৰ যি নেটিভ, চৰি, নেটিভ লেংগুৱেজ হ'ব, আমাৰ যি নেটিভ লেংগুৱেজ, আমাৰ যি মাতৃভাষা, আমাৰ যি দেশীয় ভাষা, সেই দেশীয় ভাষাতে শিক্ষা প্ৰদান কৰা যাব, আৰু উচ্চ পৰ্যায়ত, ঠিক আছে, উচ্চ পৰ্যায়ত ইংৰাজী ভাষাৰে শিক্ষা প্ৰদানৰ প্ৰদানৰ নিৰ্দেশনা প্ৰদান কৰি ভাৰতবৰ্ষৰ আধুনিক শিক্ষাৰ ভিত্তি তৈয়াৰ কৰিছিল। তাৰমানে তেখেতে মানে এই চিষ্টেমটো ইমপ্লিমেণ্ট কৰিছিল যে নিম্ন পৰ্যায়ত দেশীয় ভাষাৰে আৰু উচ্চ পৰ্যায়ত ইংৰাজী ভাষাৰে ভাৰতবৰ্ষত শিক্ষা প্ৰদানৰ ব্যৱস্থা কৰিছিল, কৰিব লাগিব, মানে কৰিছিল, কোনে কৰিছিল, উদে, মানে উদৰ, চৰি, উদেয়ে কৰিছিল বুলি ক'লে ভুল হ'ব, উদৰ যিখন প্ৰেৰণ পত্ৰ, সেই প্ৰেৰণ পত্ৰখনৰ উদ্দেশ্য আছিল এইটো, ঠিক আছে। মেধাৱী ছাত্ৰসকলক বৃত্তি দিয়া, বৃত্তি মানে বুজি পাইছে, ফাইনেন্সিয়েলি অলপ সহায় কৰা, আৰু শিক্ষা অনুষ্ঠানত চৰকাৰী অনুদান আদিৰ ব্যৱস্থা কৰি শিক্ষা অনুষ্ঠানৰ সংখ্যা বৃদ্ধি কৰা। চোৱা, মই তোমালোকক অলৰেডি কৈছোৱে, তেখেতলোকে বহুত ভাল কামো কৰিছিল, এইবিলাক হৈছে তেখেতলোকে কৰা ভাল কামৰ ভিতৰৰ কথা, ঠিক আছে। প্ৰতিখন প্ৰদেশতে শিক্ষা বিভাগ খুলিবলৈ পৰামৰ্শ দিয়া, দেখিছা, ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলা মুখ্য তোলাত মুখ্য ভূমিকা লোৱা 6টা কাৰকৰ বিষয়ে লিখা। ভাৰতবৰ্ষত কি কি কাৰণে জাতীয় জাগৰণ গঢ়ি উঠিছিল, চ' এই কথাটো মই তোমালোকক ডাইৰেক্ট এক্সপ্লেইন কৰি দিছো। ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলা মুখ্য 6টা কাৰণ, 1 নম্বৰ কাৰণ তোমালোকে লিখিবা চিপাহী বিদ্ৰোহ, ঠিক আছে। 2 নম্বৰ কাৰণ ইয়াত দিয়া আছে, ঠিক আছে, 3 নম্বৰ কাৰণো দিয়া আছে, বংগৰ প্ৰখ্যাত মণিষী ৰজা ৰামমোহন ৰায়ে ভাৰতৰ নৱজাগৰণৰ ভাৱ গঢ়ি তুলিছিল। এইখিনি কথা এক্সপ্লেইন কৰিবলৈ গ'লে ভিডিঅ'টো আৰু দীঘলীয়া হ'বগৈ, কিন্তু তোমালোকে ইয়াৰ পৰা চাই লিখো বুলি ক'লেও পাৰা। আৰু যদি তোমালোকে কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰিব বিচাৰিছা, তেনেহ'লে ডেছক্ৰিপশ্যন চেক কৰিবা, ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক আছে, লিংকত গৈ তোমালোকে কুৱেশ্যন আনচাৰ বেংকখনো ডাউনলোড কৰিব পাৰা। মানে ভাৰতবৰ্ষত সেই সময়ত থকা যিসকল শিক্ষিত যুৱক, শিক্ষিত শিক্ষিত যিখিনি মানুহ, সেই শিক্ষিত মানুহখিনিও মানে বহুত কষ্ট কৰিছিল আমাক স্বাধীনতা দিয়াৰ ক্ষেত্ৰত, নতুবা আমাৰ মানুহবিলাকৰ মাজত জাতীয়তাবাদী যি ভাৱধাৰা, ভাৱধাৰা বিকাশ ঘটোৱাত, ঠিক আছে, সেই মানুহসকলৰ বিষয়ে ইয়াত লিখিব লাগিব। তোমালোকে লেচনটো পঢ়িবা, ৰাজা ৰামমোহন ৰায়, ৰামকৃষ্ণ মিছন, এই এখেতলোকৰ নাম তোমালোকে পঢ়িবলৈ পাবা, ঠিক আছে। মই তোমালোকে অকল 4 নম্বৰ কুৱেশ্যনটো মন কৰা, 4 নম্বৰ কুৱেশ্যনত কৈছে যে কি ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাত পাশ্চাত্য শিক্ষাৰ 4টা প্ৰভাৱৰ বিষয়ে লিখা। এইটো প্ৰশ্ন তোমালোকে লিখিব পাৰা, এণ্ড এগেইন এইটো প্ৰশ্ন এক্সপ্লেইন কৰিবলৈ গ'লে বহুত দীঘলীয়া হ'বগৈ, মই জাষ্ট তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যনখিনিহে মই তোমালোকক দেখাই দিছো, ঠিক আছে। ইয়াত এটা কুৱেশ্যন হিচাপে মন কৰা, ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাত যাতায়াতৰ উন্নতিয়ে কেনেকৈ প্ৰভাৱ পেলাইছে উল্লেখ কৰা। এইটো তোমালোকে ৰেলপথৰ কথা লিখিব পাৰা, যে ৰেলপথ কোনে কেতিয়া ক'ত ষ্টাৰ্ট কৰিছিলে, ঠিক আছে, এই সম্পৰ্কে লিখিব পাৰা। ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাত দয়ানন্দ সৰস্বতীৰ অৱদানৰ বিষয়ে উল্লেখ কৰা। এতিয়া চোৱা, দয়ানন্দ সৰস্বতীৰ বিষয়ে যে তোমালোকে অকল মনত ৰখাব লাগিব সেইটো কথা নহয়, ঠিক আছে। আৰু বিভিন্ন ধৰণৰ মানুহ আছে, কেশৱ চন্দ্ৰ সেন আৰু বিভিন্ন ধৰণৰ মহান মহান ব্যক্তি আছে, তেওঁলোকৰো যি অৱদান, সেই অৱদানৰ বিষয়ে তোমালোকে মনত ৰখাব লাগিব। চ' দয়ানন্দ সৰস্বতীয়ে কি কৈছিলে ইয়াত মন কৰা, ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাৰ ক্ষেত্ৰত দয়ানন্দ সৰস্বতীৰ অৱদান লেখন ল'বলগীয়া। তেখেতে কি কৰিছিলে, তেখেতে সংস্কৃত ভাষাৰ পণ্ডিত স্বামী দয়ানন্দ সৰস্বতীয়ে কি কৈছিলে, পাঞ্জাৱত আৰ্য সমাজৰ প্ৰতিষ্ঠা কৰিছিল। আৰ্য সমাজেও এক ঈশ্বৰক বিশ্বাস কৰি দেৱ দেৱীৰ উপাসনা আৰু মূৰ্তি পূজাৰ অসাৰতা জনসাধাৰণৰ মাজত প্ৰচাৰ কৰিছিল। আৰ্য সমাজে ধৰ্মীয় উপাসনাৰ নামত বহিকতাক সমৰ্থন কৰা নাছিল, চৰি, বাহ্যকতাক সমৰ্থন কৰা নাছিল। ইয়াত হাইলাইট কৰি দিয়াৰ কাৰণে মই দেখি নাপাইছিলো, আৰ্য সমাজে কি কৰিছিল, ধৰ্মীয় উপাসনা নামত বাহ্যকতাক সমৰ্থন কৰা নাছিল। মানে আৰ্য সমাজে বিশ্বাস কৰিছিল ক'ত জানা, আৰ্য সমাজে বিশ্বাস কৰিছিল এক ঈশ্বৰক, চৰি,
এজন ঈশ্বৰকে তেওঁলোকে বিশ্বাস কৰিছিল। তেওঁলোকে এই আমাৰ যি 100 কিমান কোটি দেৱতা আছে বুলি কয় যে সেই ধৰ্ম সেই কনচেপ্ট মানে তেওঁলোকে কদাপি মানে মানি লব বিচৰা নাছিল, ঠিক আছে। আৰু তেখেতলোকে যি ধৰ্মীয় উপাসনা নামত বাহ্যিকতা বাহ্যিকতাই আমাৰ ভাৰতবৰ্ষৰ যি ব্যৱস্থা সেই ব্যৱস্থা গ্ৰাস কৰিছিল, সেয়াক তেওঁলোকে কদাপি সমৰ্থন কৰা নাছিল, ঠিক আছে। আৰ্য সমাজে হিন্দু সমাজৰ বাল্য বিবাহ, জাতিভেদ, বহু বিবাহ সামাজিক ব্যাধি বুলি প্ৰচাৰ কৰিছিল। অবভিয়াছলি এইটো শুদ্ধ কথা হয়। আৰ্য সমাজে কি কৰিছিল চোৱা, হিন্দু সমাজৰ যি বাল্য বিবাহ, আমাৰ হিন্দু সমাজত এটা আছে যে কি বাল্য মানে সৰুতে বিবাহ কৰি দিয়া হয়, ঠিক আছে, সৰুতে বিয়া দি দিয়া হয়। তাৰপৰা জাতিভেদ, উচ্চ নিম্ন তাৰপৰা ক্ষুদ্ৰ এনেকুৱা ধৰণে কিবা জাতিবিলাক আছে নহয়, মই একচুৱেলি নামকেইটা পাহৰিছো, অ চৰি, ক্ষত্ৰিয় ব্ৰাহ্মণ, ঠিক আছে, এনেকুৱা ধৰণে জাতি আছে, ঠিক আছে। সেই জাতিভেদ সেই যিটো প্ৰথা যে মইতো ক'ৰবাত পঢ়িবলৈ পাইছিলো যে কি কোনোবা এটা জাতি আছে যিটো জাতিয়ে, এই তোমালোকে ডক্টৰ বি আৰ আম্বেদকাৰ নাম শুনিছা, ঠিক আছে, সেই বি আৰ আম্বেদকাৰে এইটো কথা কৈ গৈছে যে সেইটো সময়ত এনেকুৱা আছিলে যে কি এনেকুৱা মানে সমাজৰ যিসকল একদম নিম্ন শ্ৰেণীৰ মানুহ, তেওঁলোকে যদি পানী এগিলাচ চুয়ো দিয়ে ন, নতুবা নদী এখন চুয়ো দিয়ে ন, তেনেহলে সেই নদীখনৰ পৰা পানীও নেখায় মানে মানুহে, ঠিক আছে। তো সেই সেনেকুৱা ধৰণৰ চিটুৱেশ্যন আছিলে, কিন্তু আৰ্য সমাজে এইবিলাক বিৰোধ কৰিছিলে, এইবিলাকক বিৰোধিতা কৰিছিলে, ঠিক আছে। তাৰপৰা বিধৱা বিবাহ, তাৰপৰা বিধৱা বিবাহ স্ত্ৰী শিক্ষাৰ বিস্তাৰৰ বাবে আৰ্য সমাজে আগভাগ লৈছিল। বিবাহ চৰি বিধৱা বিবাহ মানে যদি বাই চান্স কিবা হয়, যদি হাজবেণ্ডজনৰ ডেথ হৈ যায়, তেনেহলে সেই মানুহগৰাকীয়ে পুনৰ এবাৰ বিয়াত বহিব আগতে নোৱাৰিছিল, কিন্তু আৰ্য সমাজে এইটো সম্পূৰ্ণৰূপে বিৰোধ কৰিছিল যে মানুহগৰাকীৰ অধিকাৰ আছে, তেখেতৰ যদি হাজবেণ্ড কিবা কাৰণত ডেথ হৈ গল, যদি কিবা কাৰণত মৃত্যু হল, ডেথ হল, দেন তেখেতৰ সম্পূৰ্ণ অধিকাৰ আছে যে কি তেখেতে বাকী সময়ছোৱাত বেলেগৰ লগতো বেলেগৰ লগত বিয়া হৈ সুখে শান্তিকে সুখে সন্তোষে জীৱনটো যাতে জীৱনটো অতিবাহিত কৰিব পাৰে, এইটো তেওঁলোকৰ অধিকাৰ। চ' এইবিলাক বিস্তাৰৰ ক্ষেত্ৰত মানে তেখেতলোকে আৰ্য সমাজে কি কৰিছিলে, গুৰুত্ব দিছিলে, ঠিক আছে। লগতে শিক্ষা স্ত্ৰী শিক্ষা বিস্তাৰৰ বাবে আৰ্য সমাজে আগভাগ লৈছিলে। স্বামী দয়ানন্দৰ মতে বেদত যি আছে, যি ধৰ্ম আছে, সেয়াই ধৰ্ম, বেদলৈ উভতি যোৱা এই বাণী তেওঁ প্ৰচাৰ কৰিছিল। আৰ্য সমাজে ধৰ্মান্তৰণৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিছিল, ইয়াক শুদ্ধি বুলি জনা যায়। হিন্দু ধৰ্মত আগতে অহিন্দু লোকক হিন্দু ধৰ্মত দীক্ষা দিয়াৰ কোনো প্ৰথা বা নিয়ম নাছিল। স্বামী দয়ানন্দই প্ৰথম ধৰ্মান্তৰণৰ ব্যৱস্থাটো প্ৰৱৰ্তন কৰি আন ধৰ্মীয় লোকক ইচ্ছা অনুসাৰে হিন্দু ধৰ্ম গ্ৰহণত অনুমতি প্ৰদান কৰিছিল। ইছলাম আৰু খ্ৰীষ্টান ধৰ্মৰ অগ্ৰগতি ৰোধ কৰি এখন প্ৰগতিশীল হিন্দু সমাজ গঢ়াৰ বাবে অগ্ৰণী ভূমিকা লৈছিল দয়ানন্দ সৰস্বতীয়ে। তেওঁ আৰ্য সমাজৰ শাখা ভাৰতৰ বিভিন্ন ঠাইত স্থাপন কৰি ভাৰতত হিন্দু জাতীয়তাবাদৰ আৰম্ভণি কৰিছিল, বা হিন্দু জাতীয়তাবাদ গঢ়ি তুলিছিল। কথাবিলাক ধৰিব পাৰিছা, বুজি পাইছা? আৰু এটা কথা মন কৰা, তোমালোকক মই এতিয়া কনচেপ্ট বিলাকে ক্লিয়াৰ কৰাই আছো, প্ৰশ্নবিলাক ভাতৰ ভাই মুখস্থ কৰিলে তোমালোকে পৰীক্ষাত কেনেকুৱা নম্বৰ পাবা, পাহৰি থাকিবা পৰীক্ষালৈ যাওঁতে। গতিকে কনচেপ্টবিলাক ক্লিয়াৰ হ'বৰ কাৰণে মই তোমালোকক সকলোবিলাক কথা এক্সপ্লেইন কৰি দিছো, যাৰ ফলত নেকি ভিডিঅ'টো বহুতখিনি দীঘলীয়া হৈ গৈছে, লম্বা হৈ গৈছে, ৰাইট। এতিয়া চোৱা, ভাৰতীয় জাতীয়তাবাদী ইয়াত খুলিছে যে কি ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাৰ ক্ষেত্ৰত দয়ানন্দ সৰস্বতীৰ অৱদান। এতিয়া তেখেতে ব্ৰিটিছসকলক বিৰোধিতা কৰিছিলে, ঠিকেই, কিন্তু ব্ৰিটিছসকলে যিবিলাক সমাজ সংস্কাৰৰ কাম কৰিছিলে সেইবিলাকক কিন্তু তেখেতে সমৰ্থন কৰিছিলে, ঠিক আছে। এতিয়া স্ত্ৰী শিক্ষা নতুবা বিধৱা বিবাহ, ঠিক আছে, এইবিলাক তেওঁলোকে এইবিলাকৰ প্ৰচাৰত তেওঁলোকে গুৰুত্ব আৰোপ কৰিছিল, ধৰিব পাৰিছা? চ' সেইটো কাৰণে ব্ৰিটিছসকলে যিহেতু এইবিলাক বিধৱা বিবাহ আৰু স্ত্ৰী শিক্ষা বিস্তাৰৰ বাবে কাম কৰিছিল, গতিকে আৰ্য সমাজে কিন্তু এইবিলাকক স্থাপত কৰিছিল। হয়, ব্ৰিটিছসকলৰ যি ঔপনিৱেশিক শাসন তাৰ বিৰোধিতা কৰিছিল, কিন্তু ভাল ভাল কামবিলাকক সমৰ্থন জনাইছিল, ঠিক আছে। ভাৰতীয় জাতীয় জাগৰণ গঢ়ি তোলাৰ ক্ষেত্ৰত ৰামকৃষ্ণ পৰমহংসৰ অৱদানৰ বিষয়ে লিখা, বিভিন্ন ধৰণৰ তেখেতে অৱদান আগবঢ়াই থৈ গৈছে, লিখিবা। নেক্সটত আছে এনি বেচেণ্টৰ কথা, এইটো লিখিবা তোমালোকে। আলিগড় আন্দোলনৰ বিষয়ে আছে, বাতৰি কাকতৰ জন্মই কেনেকৈ ভাৰতবাসীৰ মনত, ভাৰতবাসীৰ মাজত জাতীয়তাবাদী চিন্তা উদ্বেগ ঘটাইছিল সেই সম্পৰ্কে তোমালোকে লিখিব পাৰা। ভাৰতীয় জাতীয় কংগ্ৰেছৰ জন্ম কেনেকৈ হৈছিল সেই সম্পৰ্কে তোমালোকে ইয়াত পাবা, ঠিক আছে। এলেন অক্টোভিয়ান হিউম নামৰ এজন এজন ব্যক্তিৰ দ্বাৰা এইটো গঠন কৰা গৈছিল ভাৰতীয় জাতীয় কংগ্ৰেছ। এইটো কুইজত আহি থাকে, কিন্তু ইয়াত নাই দেখিছা, কিন্তু এইটো কথা মোৰ মনত আছিল, ঠিক আছে। মনত আছিল মানে কি, মই তেতিয়াই পঢ়া, ঠিক আছে, 2000
সৰি 2015 চনতে পঢ়া এতিয়া মনত আছে। অ ইয়াত এলেন অক্টোভিয়ান হিউমৰ কথা আছে, চ এলেন অক্টোভিয়ান হিউম, কিন্তু চিৰিয়াছলি কৈছো গড প্ৰমিছ এইটো কথা মনত আছে মানে, যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ জন্মদাতা এলেন অক্টোভিয়ান হিউম বুলি। বিকজ এইটো মই বহুত ক্লিয়াৰ, বহুত মানে ভাল ধৰণে পঢ়িছিলো, একদম ক্লিয়াৰকে ক্লিয়াৰলি মগজত সোমাই আছে এইটো কথা। ঠিক আছে, চ' বাকী কুৱেশ্যন আনচাৰ বিলাক তোমালোকে কৰিবলৈ যদি মন কৰা দেন কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰি ল'বা। ঠিক আছে, কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰি পঢ়িবলৈ ভাল পাবা তুমি তোমালোকে, কাৰণ কেলে কুৱেশ্যন আনচাৰ বেংকখনত গোটেই কুৱেশ্যন আনচাৰ বিলাক PDFত পাবা। অবভিয়াছলি PDFত পালে তোমালোকৰ কাৰণে ভাল হ'ব, মোবাইলত থাকিব, যেতিয়াই য'তেই মন যায় তাতেই পঢ়িব পাৰিবা। ঠিক আছে, চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ', আৰু বাকী ভিডিঅ'বিলাকো তোমালোকৰ কাৰণে এজ ছুন এজ পচিবল আমি আনি আছো, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ঠিক আছে, ভিডিঅ' যদি ভাল পালা বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা।